নাই হয়, এই তোমালোকে পিছতো জানি কি কৰি আছা? ঐ জিতু, অকণমান দেখাই দিয়াচোন ষ্টেপ গিটা তাহাঁতক। দাদা, এনে কেনেকে দিম নে এনেকে এনেকে দিম? অ, যেনেকে তেনেকে দিয়া দিয়া, গোটেইটো দিয়া, আমি ভেৰাইটি শ্বট ল'ব লাগিব। এই দীপক, অলপ শ্বটটো দেখুৱাচোন, যোৱা দেখাই দিয়া যোৱা তুমি। দীপক চাওক, তুমি ভালকে উলিয়াই আছো। ৰ'বচোন, আপুনি আপুনি ৰখকচোন, যাওকচোন যাওক, মই কিবা এটা কৰি আছো ন, আপুনি যাওকচোন যাওক। জিতু যাব পাৰিনে? হ'ব হ'ব, এতিয়া তাহাঁতক নাচিব দিয়া। ছাৰ, চাহ অকণ খাই লৈ গোটেইদিন লগ খামে, মানুহ অলপ কমিব দে, তাৰপিছত চাহ কথা লিখিছে। পাই এই ছোৱালীকেইজনী ৰ'দত ৰাখি নথবা, আকৌ কষ্ট পাইছে নহয়। অ' খুইদ, ইমানকৈ চিঞৰি থাকিব, এই ৰ'দতে কৰিব লাগিব এইটো কাম। এইটো কাম মই আকৌ ঘৰৰ ভিতৰত নিলে হ'ব নেকি? মই যে সেইটো কাৰণে গাঁওবিলাকত শ্বুটিং কৰিবলৈ বেয়া পাওঁ, ইমান দিগদাৰ। দাদা আহিছে। কোন আহিছে? কোনটো? আৰে তুমি কিয় দেখাব লাগে, তুমি মেইন আৰু, তুমি লৈছা না, নাচালে হ'ব দিয়া। তোমাৰখন মই ইয়াত নকওঁ বুলি আছো, গম পোৱা নাই? তোমাক লৈ যাম লাডাখ, বৰফ, তিনিজনী ছোৱালী, চিফন চাৰি, একদম মানে পুৰা বেলেগ এটা মানে ফিল হ'ব তোমাৰ। মই একদম লঞ্চ যেনেকৈ কৰিম ন, একদম পৰম জোহৰে যেনেকৈ এটা ল'ৰা লঞ্চ কৰে, তোমাক তেনেকৈ কৰিম আৰু। তুমি একদম চিন্তা নকৰিবা দেই, তুমি একেচাতে ইয়াত থাকিব নালাগে, একদম পুৰা হেৰিয়ত গুচি যাবা, হলিউড, সেই হলিউড গুচি যাব পাৰিবা দেই। ইমান দেৰি হ'ল, এঘণ্টা লেট, একদম সময় জ্ঞান নাই দেই ছোৱালীকেইজনী। তেতিয়াহ'লে আমি শ্বুটিংটো কেতিয়া কৰিম বাৰু? শ্বুটিংটো কৰিম ৰ'বা, তাকে লৈ আজি মিটিংখন আছিলে, তাকে এতিয়া সিহঁতে ইমান দেৰি কৰিছে। এই দেৰি হ'ব যদি মই গৈ থাকোঁ, ক'ত যাবা? এই মই অকণমান এডিটিঙত অকণমান চাই দিব লাগিব। অঁ অঁ, তুমি এডিটিঙত যাবা ন? যোৱা যোৱা যোৱা, তুমি এডিটিঙত যোৱা, অলপ কালাৰ চালাৰবিলাক অলপ উঠাই থাকিবা। অঁ ঠিক আছে, বেছিকৈ বগা কৰি দিম, বেছি বগা কৰি দিবা, ছোৱালীকেইজনী একদম মানে পূৰা বগা কৰি পেলাবা আৰু। ধুনীয়া বিচাৰিতো ছোৱালী, যোৱা দেই। অঁ যাওঁ দেই, ঠিক আছে, বাই বাই। দাদা আহিছে। অঁ হেল্ল', অঁ বৰষা নেকি? এই জানা, তোমাক লৈ পেলাই মই এটা ভাল গানৰ মানে প্লেনিং কৰি আছোঁ, এই ল'ৰাজন পোৱা নাই, ল'ৰাজন যেতিয়া পাম মানে তোমাক খবৰটো কৰিম আৰু। আৰু এইবাৰ লোকেশ্যনটো আমি এইবাৰ কাশ্মীৰ চাইডে গুচি যাওঁ নেকি, অলপ মানে এতিয়া গৰমটো বেছি হৈছেতো, তাত ভাল হ'ব আৰু। মই এতিয়া মানে এই ক্লায়েণ্ট কেইজনমানৰ লগত কথা পাতিবলৈ আহিছোঁ, তোমাক পাছত ৰাতিকৈ ফোন কৰি দিয়া দেই। হ'ব ঠিক আছে। দাদা অলপ দেৰি হ'ল, বেয়া নাপাব, নেক্সট টাইম দেৰি নকৰিবা, আমাৰ বহুত কাম থাকেতো। বাকী সকলো ৰেডি নে? ৰেডি আছো আমি, পইচা পাতি যোগাৰ হৈছে নাই? সেইটো হোৱা নাই, প্ৰেক্টিছ কৰি আমি ৰেডি, মালটিয়ে যোগাৰ।
চোৱা আমাৰ বহুত কাম থাকে অকল তোমালোকৰ ইয়াতে বুলি নহয় নহয় আমি বহুত জেগা যাবলৈ থাকে গতিকে পইচাটো সোনকালে যোগাৰ কৰা তোমালোকৰ কামটো কৰিলে মানেহে আমি ইয়াৰ পৰা আজৰি হ'ব পাৰিম কিবা এটা হ'ব আমাক অলপ সময় দিয়ক বাৰু মই আৰু দুদিন বাদ চাম নহ'লে আমি ইয়াৰ পৰা যামগৈ আৰু কিবা এটা কৰি দিয়া না ইমান পইচা ক'ৰ পৰা দিওঁ মই মাজনী অ মা আমাৰ যে টচ মুগাৰ ৰিহা খন বিক্ৰী কৰি দিওঁ নেকি যি মন যায় কৰ মোক সুধি নাথাকিবি পিছত লাগিলে আমি এখন বৈ ল'ম কোনোবা গ্ৰাহক পাইছ নি অকল খুৰাহঁতক কৰিয়ে ল'ম বুলি কৈছে তুমি এপাক গৈ আহিবাচোন ঠিক আছে দে ৰাতিপুৱা এপাক মই যাম বাৰু মই বহুত বিজি কভাৰচং কৰিব লাগিছো কিমান কাম থাকে তুমি কি জানা মই নাজানো অ নাজানা তো কালচাৰেল লাইনৰ কিবা আইডিয়া আছে জানো অ ৰবা দেই মাহীয়ে কল কৰিছে তোমাক মই পাছত ফোন কৰি আছো হেল্ল' অ ক কোনে ফোন কৰিছিলে ইমান বিজি যে মাহীয়ে কল কৰিছিলে কি কৰি আছানো কামটো হ'লনে নাই মাজনী লাগ বুলিলে ইমান পইচা মই ক'ৰ পৰা দিম কিবা এটা কৰিম বুলি ভাবিলে এই ঘৰখনৰ পৰা একো এটা কৰিব নোৱাৰি কিয় যে জন্ম লৈছিলে এই ঘৰখনত মাজনী তই চিন্তা নকৰিবিচোন আবেলি দেউতাৰক মহাজনৰ ওচৰলৈ পঠাম বাৰু কিবা এটা যোগাৰ কৰিব পাৰেই বা সেইবোৰ মই একো নাজানো আজি আবেলিৰ ভিতৰত মোক টকাখিনি লাগিব নহ'লে কিন্তু তুমি মোক নোপোৱা একো বুজিবলৈ নাই আবেলি ভিতৰত টকাখিনি দিবা তাৰপিছত তোমাৰ লগত কথা পাতিম অ' ইমান দেৰি হ'ল যে ঘৰত আলহী আহিছিলে সেইকাৰণে অলপ দেৰি হৈ গ'ল আৰু পূৰ্ণিমা গ'ল পূৰ্ণিমা আধনীয়ে গ'ল আধনীয়ে গ'ল মানে বহুত কথা বাদ দে সেইবিলাক গ'ল মই তাহাঁতকৈ তোমাক অলপ বেছি গুৰুত্ব দিছোঁ কাৰণ তোমাৰ মাজত মই কিবা এটা দেখা পাইছোঁ অকণমান এইফালে চোৱাচোন অলপ ৰাইটে চোৱা তোমাক কাৰ্গত লাগিছে কাৰ্গত লাগিছে নিশিতা তুমি একজেক্ট নিশিতাৰ নিচিনা দাদা মই পাৰিমনে আৰে বাবা কিয় নোৱাৰিবা কিমান ছোৱালী কিমান কি কি কৰিলোঁ তুমি চিন্তা নকৰো তোমাক মই ইয়াত ৰখাৰ কোনো মতলবেই নাই তোমাক ডাইৰেক্ট গুৱাহাটী লৈ যাম আৰু এইটো চং কৰি লোৱা প্ৰথম তাৰপিছত তুমি চিন্তাই নকৰিবা পিছে তোমাৰ লগৰ কেইজনী আহোঁতে বহুত দেৰি গৈছে আহিছে বাকী তোমালোক ৰেডি নে তেনেহ'লে আমি কাইলৈতো শনিবাৰ পৰহিলৈ কামটো কৰি পেলাওঁ ঠিক আছে পইচাটো দে
তোমালোকক মই এটা ফোন কৰি পেলাই জনাই দিম, তোমালোকে এইটো চিন্তা কৰিব নালাগে। মাত্ৰ এই ৰিহাৰ্চেলটো ভালকৈ কৰি থাকিবা আৰু মই এতিয়া মানে যাওঁ, মোৰ কাম লগ আছে হা, শ্বুটিং কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ মানে মই যাওঁ দেই। আজিহে মনটো ভাল লাগিছে পা, পইচাৰ লগত মোৰ যে কিমান কাজিয়া, মই কি কৰিব লাগিছিল দেখিলেহে গম পাব। মোৰ ঘৰত একেই অৱস্থা, কিবা এটা কৰিম বুলি ভাবিলেও ঘৰৰ মানুহ পৰা একেবাৰে কৰিব নোৱাৰি। অ পূৰ্ণিমা, কি কি টেষ্ট লাগে কবি দেই, মোৰ যে আজি টোপনিয়ে নধৰিব জান, কদনো ধৰিব, ৰাতি চাগে ডাইৰেক্ট দাদাৰ লগত। মানুহজনৰ খবৰ খাতি নাই যে, আমাকচোন 8 বজাতে ওলাই আহিব কৈছিল, আমনিয়ে লাগিছে পা। তই পূৰ্ণিমা ফোন এটা কৰিছাচোন। The number you are calling is either switched off or not reachable at the moment. Please try. কালিৰ পৰা ফোন কৰি আছো, ফোনটো সুইচ অফ বুলি কৈছে। ঐ মানুহজন নাহিব নি বাৰু? ঐ আহিব আহিব, ধৈৰ্য ধ, ক'ৰবাত কিবা বিপদো হ'ব পাৰে ন। ঐ তহঁতৰ ডিৰেক্টৰ পলাল মানে সিহঁতে শ্বুটিঙৰ নামত মানুহৰ পৰা বহুত পইচা উঠাইছিল, কিন্তু কালি সিহঁত খৰিয়া মাৰি ধৰা পৰিল। ভাগ্য ভাল আছিল, মানুহ ধৰাৰ আগতে হাত পলাল। কি হৈছে তোমালোকৰ? মানুহ এজনে ভিডিঅ' বনাম বুলি তাহাঁতৰ পৰা পইচা তুলি মানুহজন এতিয়া পলাল। কোন মানুহ আছিলে, চিনি পোৱা নি তোমালোকে? নাই নাপাওঁ। তেতিয়াহ'লে কিয় পইচা দিছিলা? চোৱা, তেওঁলোকৰ নিচিনা ভণ্ড ব্যক্তি আমাৰ গাঁৱত বহুত ঘূৰি ফুৰিছে। তেওঁলোকে আমাৰ সৰলতাবিলাকক দুৰ্বলতা হিচাপে লৈ আমাক ঠগি গৈছে। তেওঁলোকৰ পৰা আমি সাৱধান থাকিব লাগিব। আৰু তোমালোকে যে গান বনাব লৈছা, পাৰ্মিশ্যন লৈছা জানো? পাৰ্মিশ্যন মানে? চোৱা, এজন শিল্পীয়ে এটা গান বনাবলৈ যাওঁতে বহুখিনি টকাৰ লগতে বহু কষ্টও জড়িত হৈ থাকে, গতিকে তেওঁলোকৰ সন্মতিৰ অবিহনে এনেকুৱা কাম কৰাটো বেয়া কথা। সিদিনাখনি দুজনমান ইউটিউবাৰক পুলিচে এৰেষ্ট কৰিছে জানানে? আৰু তোমালোকে এটা কথা মনত ৰাখিবা, প্ৰতিভা থাকিলে এদিন প্ৰকাশ পাবই, গতিকে এতিয়া মন বেয়া কৰি থাকিব নালাগে, ঘৰলৈ যোৱা। ঐ বোলা, ঠিক আছে বোলা, যোৱা যোৱা, এতিয়া দুখ কৰি নাথাকা আৰু, যোৱা যোৱা যোৱা।